ধান বান্ধিবলৈ ৰাইজে বছৰত বাৰিষাটো ধৰক আমাৰ মাহত চাৰিবাৰ পাঁচবাৰ এসপ্তাহ পৰ্যন্ত বান বান্ধিব লগা হয়। কিন্তু এই বান্ধটো আজি নহয়, আৰু স্বাধীনৰ আগৰ পৰাই এই ৰাইজে এই কষ্টৰে আজি বান বান্ধি ফেলে কৃষি কাৰ্যত কাম কৰিব লগা হৈছে। চৰকাৰে প্ৰতিশ্ৰুতি দিছে, দিয়া নহয় বহুতে দিছে, কিন্তু আজিলৈকে কাৰ্যক্ষম কোনো আমি হোৱা নাই আৰু সফল হ'বলৈ পৰা নাই। আৰু বৰ্তমানৰ যিটো চৰকাৰ, যিটো চৰকাৰৰ বৰ্তমান আমাৰ দৰং ওদালগুৰি সাংসদ মহোদয়ে এই বান্ধটো নিৰ্মাণ কৰি দিম বুলি ৰাইজৰ এটা আশ্বাস দিছে, গতিকে আমি তেওঁৰ জৰিয়তে অসম চৰকাৰ, ভাৰত চৰকাৰৰ পৰা যাতে বান্ধখিনি আবলৈ সক্ষম হ'ম বুলি আমি আশা ৰাখিছোঁ। কিমান দূৰ সত্য হয় সেইটো আমি বৰ্তমান ক'ব পৰা নাই, কিন্তু আমি বিশেষকৈ আশা কৰিছোঁ বৰ্তমানৰ চৰকাৰৰ পৰা আমাৰ বান্ধখিনি হ'ব বুলি। আৰু সাংসদ মহোদয় দিলীপ শইকীয়া ডাঙৰীয়াই যাতে তেওঁলোকৰ চৰকাৰ বৰ্তমান আছে, গতিকে ৰাইজৰ যিটো দুখ দশা বুজি এই বান্ধটো নিৰ্মাণ কৰি হাজাৰ হাজাৰ ৰাইজৰ কৃষি কাৰ্যৰ কাৰণে সুবিধা কৰিব বুলি আমি আশা ৰাখিছোঁ। লগতে আজি ভাৰতবৰ্ষত ভাৰত চৰকাৰে বান্ধ নিৰ্মাণৰ ক্ষেত্ৰত, জলসিঞ্চনৰ ক্ষেত্ৰত বহুত কোটি খৰচ কৰা আমি বাতৰি শুনিব পাওঁ, কিন্তু আমাৰ এই ভাৰত ভূটান সীমান্ত অৱস্থিত হাজাৰ হাজাৰ পৰিয়াল লোকৰ কিন্তু আজিলৈকে কোনো বান্ধৰ ক্ষেত্ৰত চৰকাৰী সাহাৰ্য আমি আজিলৈকে পাবলৈ সক্ষম হোৱা নাই। হয়, আমাৰ বিটিচিৰ মাননীয় শ্ৰী প্ৰমোদ বড়ো ডাঙৰীয়াই নিজে বান্ধ চাবলৈ এটা আহিছিলে ৰাইজৰ আগত, হাজাৰ হাজাৰ ৰাইজৰ আগত আমাৰ মাঘমেলা প্ৰাংগণৰ শুভাটাৰ ৰাজহুৱা মিটিঙত তেওঁ কৈছিলে যে বান্ধ ৰিপেয়াৰিঙৰ নামত কমচে কম 10 লাখ টকা আৰম্ভণি প্ৰথম পৰ্যায়ত তেওঁ ধৰি দিম বুলি আমাক আশা এটা দিছিলে। কিন্তু আজি সেই কোৱাটো এবছৰ পাৰ হৈ গ'ল, উকলি গ'ল, আজিলৈকে আমি তেওঁৰ পৰা কোনো এটা হাৱাৰী পাবলৈ সক্ষম হোৱা নাই। আৰু আশা ৰাখিছোঁ যিহেতু তেওঁ বৰ্তমান বিটিচিৰ চিফ হয়, যাতে ছাৰে আমাক এই ৰাইজৰ দুৰ্দশা বুজি নিজে কোৱা কথাখিনি যাতে ৰাখিব বুলি আমি তেওঁক অনুৰোধ জনাইছোঁ, বিটিচি প্ৰশাসনক, লগতে আমাৰ কাতিৰাম ছাৰ মহোদয়কো আমি অনুৰোধ জনাইছোঁ যাতে এই দুৰ্দশা বুজি পালে ৰাইজৰ ভৱিষ্যতৰ কাৰণে বিটিচি চৰকাৰে কিবা এটা সুন্দৰ পদক্ষেপ লওঁ বুলি আমি অনুৰোধ জনাইছোঁ। আমাৰ ইয়াত পৰিচালনা কৰিবলৈ বুলি ক'লে আপোনাৰ ৰাইজৰ জৰিয়তে যিটো আমাৰ ইয়াতে 17টা আমাৰ গাঁও বস্তি যিটো আমাৰ ইয়াত সংলগ্ন আছে, এই উত্তৰ কোচি 3 নম্বৰ বান্ধন কমিটিৰ অন্তৰ্গত, সেই কমিটিৰ জৰিয়তে আমাৰ সদস্যসকলে নিজৰ ৰাইজক ইয়াত মাতি আনি ৰাইজক আমাৰ ইয়াত কামত লগোৱা যায়। আৰু ৰাইজে বিশেষকৈ ইয়াত শিল আৰু বিভিন্ন ধৰণৰ গছৰ পুলি বা গছবিলাক কাটি বছৰত হাজাৰ হাজাৰ গছ ইয়াত আমি কাটি পেলাই বান্ধখিনি নিৰ্মাণ কৰিব লগা হৈছে। যিটো সময়ত ভাৰত চৰকাৰে গছ অমৃত উৎসৱ বা আজাদী কা অমৃত উৎসৱ লগতে অমৃত বৃক্ষ বুলি বিভিন্ন ধৰণৰ নাম দিছে, কিন্তু বাস্তৱ ক্ষেত্ৰত অমৃত উৎসৱ, অমৃত কিবা সেইবিলাক আমাৰ এই অঞ্চলত চৰকাৰৰ দৃষ্টিগোচৰ নোহোৱাৰ কাৰণে আমি দুঃখিত। আমি আজি বায়ু প্ৰদূষণৰ ক্ষেত্ৰত বিভিন্ন মহলে চিন্তা কৰিছে যে গছ গছনি ৰুব লাগে, সংৰক্ষণ দিব লাগে, আমি জানি শুনিও চৰকাৰে আঁচনি নোপোৱাৰ কাৰণে বৃহত্তৰ আজি নদী এটা গছ কাটি পুলিবিলাক ধ্বংস কৰি এই বান্ধ বান্ধিব লগা হৈছে। চৰকাৰ নথকাৰ দৰে মাউৰী সন্তানৰ দৰে হৈ পেলাই আমি আজি এই উত্তৰ অঞ্চলত ভাৰত স্বাধীনৰ আগৰ পৰা আজি পৰ্যন্ত কোনো চৰকাৰৰ ঢুকি নোপোৱা অঞ্চলত আমি বাস কৰিছোঁ। ইয়াত 10,000 বিঘা মাটিৰ খেতিৰ কাৰণে ৰাইজে বছৰত নাই বুলি ক'লেও এতিয়া আপোনাৰ 30-40 দিন কাম ইয়াত কৰিব লাগিব অতি কমেও। আৰু তেওঁলোক যদি ইয়াত কামত নাহে, তেওঁলোকক জৰিমানা, খতিয়ান, বিভিন্ন ধৰণৰ কৃষিজীৱী ৰাইজক আজি হাৰাশাস্তি কৰি আমি ইয়াত কাম কৰিব লগা হৈছে। ডিজিটেল ইণ্ডিয়া বুলিলে বুলিব নাই, যিটো সময়ত আজি পৃথিৱীৰ ভিতৰত ভাৰতেই তাৰমানে প্ৰথম চন্দ্ৰত গৈ এটা অভিলেখ সৃষ্টি কৰিবলৈ গৈছে, ঠিক তেনেকুৱা এটা মুহূৰ্তত আমি আজি ৰাইজে খেতি কৰাৰ কাৰণে, ৰাইজে খেতি কৰাৰ কাৰণে এটা বান্ধ আমি নাপালোঁ। আমি ৰাইজে কষ্ট কৰি শিল জংঘল, হাবি জংঘল, মূল্যৱান গছ গছনি কাটি ইয়াত অস্থায়ীভাৱে বান্ধ বান্ধিছে, তাৰমানে পাগলীয়া নদীৰ পৰা পানী নি খেতি কাৰ্য কৰিব লগা হৈছে। কথাটো যদি বেলেগ দেশে মানুহে গম পায় হয়তো ক'বলৈ হয়তো লাজে লাগে বা লাজ লগা বিষয়, নাজানো কি মেৰপেচত পৰি আমাৰ বান্ধটো হয়তো এতিয়ালৈকে হোৱা নাই, নাজানো।
কিবা যদি রাজনৈতিক ষড়যন্ত্র আছে, কিবা যদি রাজনৈতিক বিভীষিকার কারণে যদি আমি বান্ধব পাওয়া নাই, তেনহলে মই অনুরোধ জানাম যাতে বর্তমান এই সময়ত ভারতে যেটো মুহূর্তত পৃথিবীর ভিতর গৌরব গড়িবলৈ গৈ আছে, সেই সময়ত যাতে আমার রাইজক যাতে অন্তত কিছু যাতে সকাহ দি, যাতে দেশখনে যাতে গ্লানির পৰা মুক্ত হৈ থাকে, যাতে কোনোমতে বান্ধটো যাতে নির্মাণ করে দি আমার রাইজর দুঃখখানি মোচন করার লগতে দেশের যেটা গ্লানি, এই গ্লানিটা যাতে নোহা করে তার কারণে মই রাজ্য সরকার, কেন্দ্রীয় সরকার সকলকে মই আজি এই কামরথলির পরে মানে আহ্বান জানাইছো। ভোটর কারণে এই রাইজক ইয়াক বিভিন্ন কথা কয়। ইয়ার আগতে এজন সাংসদে কৈছিল যে আমাক কালি বান্ধটো বান্ধি দিব পারে, যদি আমি রাইজক গোটেইখানি ভোটখানি তেখেতসকলক দিয়ার কারণে যদি আমি বাধ্যতামূলক হব পারো, তেতিয়াহলে আমাক কালিয়ে বান্ধি দিম বলে আমাক মৌখিকভাবে কৈছিল। ইমান জঘন্য তারমানে রাজনৈতিক তেমনি কথা কব পারে, কিন্তু আজিলৈকে তারমানে বান্ধ কিমান সার্ভে করলে, সার্ভে বছর বছর সার্ভে করিয়ে তারমানে এক করে দিলে, তারমানে ভোটর অঙ্ক করে তারমানে রাইজক যিকোনো কথা কব পারে, কালি বান্ধটা বান্ধি দিব যদি আমি গোটেই ভোটবিলাক যদি আমি, কিন্তু আমি এই গণতন্ত্র দিগাখন আমি সকল বাধ্য করাব নয়,